নমস্কার, পরিবর্তন আর শিক্ষা ইউটিউব অনুষ্ঠানের সকল দর্শকদের প্রীতি আর সম্ভাষণ জানাই আজি মই এটা অতি গুরুত্বপূর্ণ ভিডিও আপনাদের ওসরলে আনিছো। দর্শকবৃন্দ, আপনাদের ইতিমধ্যে জানে যে গুৱাহাটী ইউনিভার্সিটি এখন নতুন নোটিফিকেশন বিএড এডমিশন সম্পর্কত আগবাইছে, আর সেই নোটিফিকেশন হয়েছে। প্রথম কথা হল যে এডমিশনের ডেট এক্সটেনশন করেছে 27 জানুয়ারীলৈকে, আর ক্লাস আরম্ভ হব 29 জানুয়ারীর। গতি যখন কেন্ডিডেটে ইতিমধ্যে এডমিশন পালে কৈছো যে 11 তারিখে কলেজলৈ ক্লাস ইনগ্রেশনের কারণে আহিব নালাগে, তেওঁলোক আহিব 29 তারিখে। আর যখন কেন্ডিডেটে এডমিশন পোৱা নাই তেওঁলোকক মই কিছু কথা জনাব বিচাৰিছো। প্রথম কথা হৈছে যে এই নোটিফিকেশন পোৱাৰ লগে লগে বহুতো কেন্ডিডেটে কথাটো অলপ ওলোটাকে ভাবিছে, কিয়নো মোলৈ বহুত ফোন আহিছে আর তেওঁলোকে ভাবিছে যে ডেট এক্সটেনশন করা মানে সিটো এক্সটেনশন হব আৰু কলেজ সমূহে এডমিশন দিব পাৰিব। কিন্তু আপোনালোকক ইতিমধ্যে বারংবার মই ভিডিওর থ্রুয়েদি কৈছো যে প্রতিখন কলেজতে 100টা সিট, কোনো কলেজে ইনটেক কেপাসিটির বাহিরত এজনো কেন্ডিডেট এডমিশন দিব নোৱাৰে। গতি যখন কলেজে আপোনালোকক এডমিশন কমপ্লিট হৈছে বুলি কৈছে, সেই কলেজখনত গৈ সময় নষ্ট কৰি জোৰ জবস্তি কৰি কোনো লাভ নহব। মোৰ ধাৰণা যে আমাৰ মধ্য অসমৰ প্ৰায়বিলাক বিএড কলেজৰ সিট এতিয়া ইতিমধ্যে কমপ্লিট হৈছে তেওঁলোকৰ এডমিশন, আৰু কামৰূপ ডিষ্ট্ৰিক্ট কামৰূপ মেট্ৰ' পাৰ হয়তো কিছু বিএড কলেজ থাকিব পাৰে। মই ইমান চিয়'ৰ নহয়, কিন্তু মই ধাৰণা কৰিছোঁ সেই চাইডে হয়তো বিএড কলেজসমূহত সিট খালি থাকিব পাৰে। সেইটো কাৰণে হয়তো ইউনিভাৰ্চিটিয়ে ডেট এক্সটেনশ্যন কৰিছে। গতিকে কেন্ডিডেটসকলে সেই ফাললৈ যদি কোনোমতে তেওঁলোকে ফোন নাম্বার কালেক্ট কৰি পেলাই সেই ফাললৈ যোগাযোগ কৰে, তেতিয়াহ'লে হয়তো তেওঁলোকে সিট য'ত খালি আছে তেওঁলোকে হয়তো এডমিশন পাব পাৰে। আৰু এই ফোন নাম্বারবোৰ পাবলৈ আপোনালোকে প্ৰিন্সিপাল কলেজৰ কলেজৰ সাসন সাস কলেজ আপোনালোকে মাৰি দিলে হয়তো ফোন নাম্বারটো পাব। আর এইখিনিতে মই কলেজসমূহলৈও অনুরোধ জনাইছোঁ যিবিলাক কলেজত খালি আছে, কারণ লৰা ছোৱালীবিলাক মোৰ বহুত লৰা ছোৱালী যোগাযোগত থাকে, তেওঁলোকে বহুত হাবাথুৰি খাই আছে। আকৌ এডমিশন নেপাম বুলি ভাবি ঘৰতে আকৌ তেওঁলোকে মনেৰে তেওঁলোকে মানি লোৱা কেন্ডিডেটে কিন্তু আকৌ তেওঁলোকে বহুতে ঢাপলি মেলিব ধৰিছে। গতিকে তেওঁলোকক যাতে এই ক্লেৰিফিকেশ্যনটো দি দিয়া হয় যে সিট ক'ত খালি হৈ আছে। আৰু কেন্ডিডেট সকলোকো কৈছোঁ যে যিবিলাক কলেজত সিট খালি হৈছে আৰু মধ্য অসমৰ প্ৰায় কলেজত কিন্তু আপোনালোকে সিট নেপাব। আৰু এইখিনিতে আৰু বহুতে প্ৰশ্ন কৰিছে যে মধ্য অসমৰ এই কলেজবিলাকত বা প্ৰায়বিলাক কলেজত কেনেকৈ সিটবিলাক কমপ্লিট হৈ গ'ল এডমিশ্যন। ইয়াৰ উত্তৰক মই ক'বলৈ খোজোঁ যে বিশেষকৈ মই মোৰ কলেজৰ উদাহৰণ দিম। আমি 30 তাৰিখ ফৰ্ম ছাবমিশ্যন 12টা বজাত লাষ্ট ডেট কৰিছিলোঁ। তাৰপিছত আমি ততাতৈয়াকৈ আমি এখন মেৰিট লিষ্ট উলিয়ালোঁ। মেৰিট লিষ্টৰ আমি 50% ষ্টুডেণ্ট আমি 2 তাৰিখে মাতিলোঁ, আনাডাৰ 50% ষ্টুডেণ্টছ আমি 4 তাৰিখে মাতিলোঁ। কিন্তু আচৰিতভাৱে ইমান ফৰ্ম পৰিছে, কিন্তু আচৰিতভাৱে এই যিটো মেৰিট লিষ্টখন ফাৰ্ষ্ট মেৰিট লিষ্ট উলিয়ালোঁ আমাৰ প্ৰথম দিনাখন কিন্তু এডমিশ্যন একেবাৰে তাকৰ হ'ল, একেবাৰে কম হ'ল। গতিকে আমি ভাবিলোঁ 4 তাৰিখে হয়তো আহিব, প্ৰথম কেণ্ডিডেটখিনি হয়তো মেৰিটিয়াছ কেণ্ডিডেট, চবতে শ্বেয়াৰ হৈ আছে, চবতে তেওঁলোকে হয়তো এপ্লাই কৰিছে। নেক্সট ডে কিন্তু 4 তাৰিখে দেখা গ'ল এডমিশ্যন একেবাৰে কম। আৰু আমি সেই 4 তাৰিখে কি কৰিলোঁ, আমি ইভিনিঙত এখন আমি ৱেটিং লিষ্ট দি দিলোঁ। আৰু সেই 4 তাৰিখত আচলতে আমাৰ সিট ভেকেণ্ট আছিলে, আমাৰ 70টা সিট ভেকেণ্ট আছিলে। তাৰপিছত আমি
চাৰি তাৰিখৰ পিছত আমি যেতিয়া 6 তাৰিখে আমাৰ ৱেটিং লিষ্টৰ কেণ্ডিডেটসকলক আমি কলেজলৈ ইনভাইট কৰিলোঁ, কিন্তু আচৰিতভাৱে সেইদিনাখনো আমাৰ একেবাৰে এডমিশ্যন কম হ'ল। তেতিয়া আমি ভাবিলোঁ যে 7 তাৰিখে আমি ইমানখিনি কেণ্ডিডেট আমি কেনেকৈ গোটাম, কাৰণ ফোন কৰি কৰি হ'লেও মতাটো সেইটো আচলতে ইলিগেল হ'ব। 7 তাৰিখে আমি কেনেকৈ ইমানখিনি কেণ্ডিডেট গোটাই পেলাই ফৰ্ম মানে এডমিশ্যন কমপ্লিট কৰি 8 তাৰিখে আমি ক্লোজ কৰিম। তেতিয়া আমি 6 তাৰিখে 3 বজালৈকে যেতিয়া আমাৰ নহ'ল এডমিশ্যন, তেতিয়া ইতিমধ্যে কিন্তু আমি লিষ্ট মাৰিলে ষ্টুডেণ্ট নাহে, কিন্তু এনেই আমাৰ কলেজত ফৰ্ম ছাবমিট কৰা বহুতো কেণ্ডিডেটে তেওঁলোকে তালি টোপোলা লৈ আহি কিন্তু কলেজ একদম ভৰি আছে। তেওঁলোকে ভাবিছে যে ৱেটিং লিষ্ট যদি কমপ্লিট নহয় তাৰপিছত হয়তো আমি পাম, সেইকাৰণে বহুত কলেজত ছাত্ৰ ছাত্ৰী আছে কিন্তু মেৰিট লিষ্ট আৰু ৱেটিং লিষ্টৰ কেণ্ডিডেট নাই, আৰু আমাৰ হাতত মাত্ৰ এদিন আছে। তেতিয়া আমি কি কৰিলোঁ, কেণ্ডিডেটসকলক সকলোকে সুধিলোঁ তেওঁলোকে ফৰ্ম ছাবমিট কৰিছে নে নাই। সকলোৱে ফৰ্ম ছাবমিট কৰা কেণ্ডিডেট আমি তেতিয়া কি কৰিলোঁ, এখন আমি স্পট কাউন্সিলিঙৰ কাৰণে আমি গোটেই যিমান ষ্টুডেণ্ট আছিলে তেওঁলোকৰ লিষ্টখন মাৰি দিলোঁ, যিবিলাকৰ সকলোবিলাক কিন্তু কোৱালিফাইড কেণ্ডিডেট আছিলে। সকলোবিলাক লিষ্টখন মাৰি দিয়াৰ লগে লগে তাৰপিছত আমি যিবিলাক কেণ্ডিডেট আছিলে সেই কেণ্ডিডেটসকলেদি আমি এডমিশ্যন কমপ্লিট কৰিলোঁ, স্পট কাউন্সিলিং কৰি দিলোঁ। আমি স্পট কাউন্সিলিং কৰোঁতে কিন্তু আমাৰ ছিটবিলাক ফিল আপ হৈ গ'ল। গতিকে এইটো এটা আমি কোনো ৰং প্ৰচিডিউৰ বুলি নেভাবোঁ, কাৰণ স্পট কাউন্সিলিং হ'ব পাৰে আৰু কোৱালিফাইড কেণ্ডিডেটবিলাকেহে এডমিশ্যন পাইছে। এতিয়া এখন কলেজত ধৰি লওক বহুত মেৰিটিয়াছ ল'ৰা ছোৱালীয়ে ধৰি লওক এপ্লাই কৰা নাই, অলপ ইণ্টেৰিয়ৰ প্লেচ এপ্লাই কৰা নাই, তেতিয়া সেই কলেজখনত ধৰি লওক হায়েষ্ট মাৰ্কটো হয়তো অন্য এখন কলেজৰ যিটো হায়েষ্ট টপ ৰেংকৰ লগত নিমিলিব পাৰে। তেতিয়া কোনোবাই ক'লে নহ'ব যে ইমান মানে আমাৰ ইমানখিনি আছিলে ৰেংকটো, আমাতকৈ বিল' ৰেংকৰ কেণ্ডিডেটে এডমিশ্যন পাই গ'ল, সেইটো ক'লে আচলতে নহ'ব। এতিয়া আপোনাৰ মেডিকেলৰ ক্ষেত্ৰত আপুনি চাওক, ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত চাওক, আপোনালোকে যিবিলাক কোৱালিফাইড হয়, যিমানখিনি ল'ৰা ছোৱালী কোৱালিফাইড হয় একেবাৰে টপ ৰেংকৰখিনিয়ে কিন্তু গভৰ্ণমেণ্টত ছিট পায়, তাৰমানে তেওঁলোকে গভৰ্ণমেণ্টত ফ্ৰী পঢ়িব পাৰে। কিন্তু বিএড কলেজত কিন্তু গভৰ্ণমেণ্টত তেনেকুৱা কোনো ব্যৱস্থা কৰি দিয়া নাই চৰকাৰে। আৰু প্ৰাইভেটত আপুনি মেডিকেল ইঞ্জিনিয়াৰিঙত চাওক, যিবিলাক কোৱালিফাইড কেণ্ডিডেট আছে তেওঁলোকৰ কিন্তু বহুত ভাল মাৰ্কছ পোৱা, ইভিন গভৰ্ণমেণ্টত মানে যিটো ৰেংক কাট অফ মাৰ্কতকৈ অলপ কম পোৱা ল'ৰা ছোৱালীয়ে কিন্তু তেওঁলোকে পইচাৰ অভাৱত, টকাৰ অভাৱত তেওঁলোকে এডমিশ্যন ল'ব নোৱাৰে, কিন্তু তেওঁলোকতকৈ বহুত ৰেংক কম থকা ধনী পিতৃ মাতৃৰ ল'ৰা ছোৱালীয়ে কিন্তু এডমিশ্যন ল'ব পাৰে। গতিকে বিএডৰ ক্ষেত্ৰতো তেনেকুৱাই কথা, যিহেতু ইকনমিকভাৱে যিবিলাক স্বচ্ছল নহয় তেনেকুৱা ল'ৰা ছোৱালীয়ে এডমিশ্যন ল'ব পৰা নাই, আনহাতে হয়তো যি পইচা বা টকা পইচা মেনেজ কৰিব পাৰিছে তেওঁলোকে কিন্তু এডমিশ্যন ল'ব পাৰিছে। এইখিনিতে আৰু এটা কথা কওঁ, মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ দৰে কিন্তু আমাৰ বিএডৰ ফিজটো ইমান হাই নহয়। মেডিকেলত আপোনাৰ 50 লাখ 60 লাখ টকা লাগে, 70 লাখ লাগে তেনেকুৱা, কিন্তু বিএডত খুব বেছি লাগিলে 2 বছৰত হয়তো 1.5 লাখ টকা লাগে। গতিকে প্ৰাইভেট অনুষ্ঠানৰ ক্ষেত্ৰত সেই দাবীটো আচলতে নচলে। প্ৰাইভেট অনুষ্ঠানত আমি EWS কেণ্ডিডেট চৰকাৰে দিছে, EWS মানে কি হৈছে, ইকনমিকেলি উইকাৰ ছেকশ্যন, কিন্তু তেওঁলোকে ইকনমিকেলি উইকাৰ ছেকশ্যন হয় কিন্তু পইচাটোৰ পৰা তেওঁলোকে টকাটোৰ পৰা ৰেহাই পোৱা নাই, কাৰণ প্ৰাইভেট অনুষ্ঠানে সেইটো ৰেহাই দিব নোৱাৰে। 100টা ছিটত আমি 10জন EWSক কেতিয়াও ৰেহাই দিব আমাৰ পক্ষে সম্ভৱ নহয়, অনুষ্ঠানটোৱে পইচাৰ অভাৱত আচলতে বন্ধ হৈ যাব। গতিকে এনেকুৱা EWS কেণ্ডিডেটসকলকো যদি চৰকাৰে প্ৰাইভেটত পঢ়িলে যদি সেই মানে পঢ়া খৰচটো দি দিয়ে তেতিয়াহ'লে ল'ৰা ছোৱালী বহুত সকাহ পাব, ভাল ভাল মেৰিটিয়াছ ল'ৰা ছোৱালীয়ে কিন্তু মনৰ দুখত ঘৰত বহি থাকিব নালাগিব।
গতিকে এই কথাখিনি মই আজি ক্লিয়াৰ কৰিছোঁ যে প্ৰথম কথা হ'ল কেণ্ডিডেটসকলে আকৌ হাবাথুৰি খাব নালাগে। আপোনালোকে কোল্ড ব্ৰেইনেৰে আপোনালোকে মানে যিবিলাক কলেজত খালি আছে আপোনালোকে বিচাৰি উলিয়াওক, আৰু কমপ্লিট হোৱা কলেজত আপোনালোকে গৈ কোনো লাভ নাই। আৰু দ্বিতীয়তে হৈছে যিবিলাক কলেজৰ ছিট ইতিমধ্যে মানে কমপ্লিট হৈছে তেওঁলোকে প্ৰায়খিনি কলেজ এটা থ্ৰ' মানে প্ৰপাৰ প্ৰচিডিউৰত আগবাঢ়িছে বুলি মোৰ বিশ্বাস। আৰু লগতে যিহেতু মানে লাষ্ট ডেট 8 তাৰিখে দিলে, যদি আমিও গম পালোহেঁতেন যে লাষ্ট ডেট ইমান দীঘলীয়াকৈ এক্সটেনশ্যন কৰিব, তেতিয়াহ'লে হয়তো আমিও আৰু ৱেটিং লিষ্ট দি আমি এডমিশ্যন প্ৰক্ৰিয়াটো আৰু বেছি দীঘলীয়া কৰিব পাৰিলোহেঁতেন। ঠিক আছে দৰ্শকবৃন্দ, ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, ধন্যবাদ।